নমস্কাৰ 2000 স্কোয়াৰ ফিটৰ sataring লগাই আছো sataringত হিমলগাত ব্যৱহাৰ কৰা হৈছে আজিৰ ভিডিঅ'টোত এইটোৱে ক'ব বিচাৰো যে এখন ঘৰ বনাবলৈ বা বনাই খুঁটাবোৰ ভীম লিণ্টাৰবোৰ মাৰি থৈ দিয়ে কিছু ক্ষেত্ৰত বা প্ৰবলেমত ওপৰৰ ছটখিনি দিব নোৱাৰা হৈ যায় তেনেকৈ 1-2 বছৰ ৰাখি দিয়ে তেনেকৈ ৰখাটো পিছত ক্ষতি হ'ব পাৰে গতিকে আজিৰ ভিডিঅ'টোত এইটোৱে ক'ব বিচাৰো ওপৰৰ ছটখন মাৰিবলৈ কিমান খৰচ হ'ব বা কাট কিমান লাগিব লেবাৰ ক্ৰছ আৰু হিল বালি ৰড কি এমএমৰ লগাব এটো জেড দিবলৈ চেষ্টা কৰিম আপুনি যদি এই ভিডিঅ'টো শেষলৈ চাই আছে আপোনাৰো এনেকুৱা ধৰণৰ সমস্যা হৈ আছে তেনেহলে ফলো কৰি ৰাখিব ইউটিউবত চাই আছে যদি সাবস্ক্ৰাইব কৰি ৰাখিব মই সম্পূৰ্ণ ভিডিঅ'টো দিব চেষ্টা কৰিম ধন্যবাদ জয়